স্বাগতম বন্ধু বান্ধৱীসকল। আজি মই লৈ আনিছোঁ খোলা চাপৰি পিঠা আৰু এটি সুন্দৰ মিঠাই ৰেচিপি। মই জহা চাউল 2 কাপ লৈ লৈছিলোঁ। আপোনালোকে জহা চাউল নিদি বেলেগ দিব পাৰে। 2 কাপ জহা চাউল মই পানীত তিয়াই থৈছোঁ এনেদৰে 3 ঘণ্টামান। এয়া মোৰ চাউলখিনি ভালদৰে সিজি গৈছে। এতিয়া মই মিক্সিত দি দিম আৰু চাউলখিনি দি আপুনি অকণমান পানী দি মিক্সিটো ভালদৰে ঘূৰাই ল'ব। মই এনেদৰে অকণমান পানী দিছিলোঁ। আৰু এয়া মোৰ মিশ্ৰণটো তৈয়াৰ হৈ গ'ল। মই বাটি এটাত উলিয়াই লৈছোঁ। আৰু আপুনি যদি চাউলটো মিক্সিত দিয়াৰ সময়ত একেলগে পানীখিনি দি দিয়ে তেতিয়াহ'লে পিছত পানী নিদিলেও হয়। মই অলপ কম পানী দিছিলোঁ কাৰণে পিছত অকণমান দি দিছোঁ। এয়া নিমখ দিছোঁ। আৰু অকণমান মই খাৰ দিম। 2 চামুচ খাৰ আছিলে মোৰ ঘৰত। আৰু ইয়াতে খাৰ নিদি আপুনি বেকিং পাউডাৰো দিব পাৰে। মই পিছে খাৰ আছিল যিহেতু সেয়াই দিছোঁ। আৰু 2 চামুচ মিঠাতেল। এইটো হেল্ডি ৰেচিপি, সকলোৱে খাব পাৰে। ডায়েবেটিছ থাকিলে, বেলেগ বেমাৰ থাকিলে এইটো অপকাৰ নকৰে। খাৰটো দিছোঁ যাতে এচিডিটিটো নহয়। আৰু মিঠাতেলটো দিছোঁ কিয়নো মই কেৰাহীত আকৌ বেলেগকৈ মিঠাতেল নিদিওঁ। এইটো সম্পূৰ্ণৰূপে ভাপত হৈ যায় আৰু আপোনালোকে খাই ভাল পাব। আৰু যিবিলাকে বিচাৰে ইয়াত একেলগে আপুনি পিঁয়াজ আৰু জলকীয়া এনেদৰে কাটি দিব পাৰে। আৰু এনেদৰে মই কেৰাহীখনত চাউলৰ গুড়িখিনি দি দিছোঁ। আপোনালোকে অনুমান কৰিব পাৰিছে নিশ্চয় কিমানখিনি পনীয়া হ'ব লাগিব। আৰু এনেদৰে মই ঢাকনিখনেৰে ঢাকি থৈ দিম। যিহেতু মই ষ্টিমত বনাইছোঁ, পিঠাখন বনাওঁতে অলপ টাইম ল'ব। আৰু আপোনালোকে অকণমান বেছি ষ্টিমো দিব পাৰে। মই পিছে বেছি ষ্টিম দিয়া নাছিলোঁ। এতিয়া দেখিছে নহয়, বহুত ইজিলি পিঠাখন হৈ গ'ল। এনেদৰে মই দ্বিতীয়খন পিঠাও দি দিছোঁ। বহুত কম সময়ত আপোনালোকে বনাই খাব পাৰে। চাউলৰ গুড়িটো যদি আপুনি ঘৰত নবনায় তেতিয়াহ'লে বজাৰৰ পৰা কিনা চাউলটো দিব পাৰে। পিছে নতুন চাউলৰ গুড়িৰ পৰা বনালে খাই বহুত সোৱাদ পাব আপুনি। গৰমে গৰমে পৰিৱেশন কৰিব।
আৰু বহুতে নিমখীয়া খাই, মই পিছে অকণমান মিঠাই দি খাম। মই গুড় অকণমান দি দিছোঁ। গুড় অলপমানৰ লগত আপোনাৰ অকণমান পানী দি মই ভালদৰে উতলাই ল'ম। চিৰাপ বনাব নালাগে, জাষ্ট উতলালেই হ'ল। এয়া মই খোলা চাপৰি পিঠাটো এনেদৰেও খাব পাৰে আৰু নহ'লে এনেকৈ গুড় দি খাব পাৰে। আৰু ইয়াৰ পিছত মই এতিয়া সৰু মিঠাই ৰেচিপি দেখাম। মই ব্ৰেড লৈ লৈছোঁ এনেদৰে। ব্ৰেড কেইপিছত মই গিলাচৰ আকৃতিৰে গোল গোলকৈ বনাই ল'ম। আপোনালোকে গোল নকৰিলে ট্ৰায়েংগলো কৰিব পাৰিব। মই পিছে গোল শ্বেপটো ভাল পাওঁ আৰু সেয়েহে এনেকৈ বনাই লৈছোঁ। বজাৰৰ মিঠাই আজিকালি খাবলৈ ভয় লাগে, বিভিন্ন ধৰণৰ বস্তু ব্যৱহাৰ কৰে। কেতিয়াবা মন গ'লে এনেদৰে ঘৰত বনাই খাবচোন, ভাল পাব। বহুত সোনকালে হৈ যায়। আৰু মই এই যে ৰখিছে ব্ৰেডৰ ছাইডৰ ভাগটো, সেইখিনিৰে মই বেলেগ এটা আইটেম বনাম। এতিয়া মই ননষ্টিক কেৰাহীখনত, টাৱাখনত অকণমান বাটাৰ দিম আৰু যিখিনি ব্ৰেড মই পিচ কৰিছোঁ সেইখিনি অকণমান ভজাৰ নিচিনা কৰিম। আপোনালোকে বাটাৰ নিদি ৰিফাইন অইলো দিব পাৰে। ৰিফাইন অইলত অলপ কাঢ়াকৈও ভাজিব পাৰে। মই সিমান কাঢ়াকৈ ভজা নাই। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ ভাল পায়, প্লিজ লাইক কৰিব। তেতিয়া মোৰ অকণমান সৰু সৰু ৰেচিপিবোৰ আপোনালোকে চাব পাৰিব। এনেকুৱা বাদামী ৰঙৰ হৈ গ'ল মোৰ ব্ৰেডখিনি। দুইটা ছাইডে মই ৰঙচুৱাকৈ ব্ৰেডখিনি ভাজিম। এতিয়া মই ফ্ৰাই পেনখনত গাখীৰ দি দিছোঁ সৰেৰে সৈতে। গাখীৰখিনি প্ৰায় আধা লিটাৰতকৈ অকণমান কম আছিলে। গাখীৰখিনি মই ভালদৰে উতলাম। 2 চামুচ চেনি দিম
একেবাৰে কম চেনি মই ব্যৱহাৰ কৰিছোঁ। ইয়াৰ পিছত মই কেইটামান কাজু লৈ লৈছোঁ আৰু কাজুখিনি ভালদৰে মিক্সিত মাৰি এনেকৈ গাখীৰৰ লগত উতলাই দিছোঁ। কাজুখিনি দিলে একেলগে মিঠাইটো হেল্ডি হৈ যায়। ইয়াৰ পিছত মই ইয়াত 2 চামুচ ময়দা দিছোঁ। আপোনালোকে ময়দা নাথাকিলে চাউলৰ গুড়িও দিব পাৰে। আৰু এইখিনি বস্তু দি মই ভালদৰে লৰাই থাকিম জুইৰ ওপৰত। আৰু এইখিনি অকণমান বেলেগ টেষ্ট এটা উঠিবলৈ মই এভৰিডে এচামুচ গুলি অকণমান পানীৰ লগত দি দিছিলোঁ। আৰু 2টা ইলাচি ভালদৰে গুড়ি কৰি মই মিক্সৰণত দি দিছোঁ সুগন্ধিৰ কাৰণে। আৰু ঘৰত কেশৰ আছিলে অকণমান কেশৰো দি দিম। আৰু এনেদৰে এটা পাত্ৰত মই ব্ৰেডখিনি ছিষ্টেমত ৰাখি তাৰ ওপৰত মই মিশ্ৰণখিনি দি দিম। আপোনালোকে যেনেকুৱা ষ্টাইলত দিব খোজে তেনেকৈও দিব পাৰে। মই পিছে এইটো ষ্টাইলত দিছিলোঁ। এবাৰ বনাই খাই চাবচোন, নিশ্চয় ভাল পাব। আপোনালোকে মোৰ চেনেলটো চোৱাৰ বাবে ধন্যবাদ জনালোঁ।